ভরতচন্দ্ৰ নৰ। মই অনুৰোধ কৰিছোঁ, আমাৰ বহুতখিনি ইউনিভাৰ্চিটি বিল আছে, আমি বাৰে বাৰে আৰু কিবা নকৰোঁ, মুভটো হ'ব মানে মই ইন জেনেৰেল ডিছকাশ্যনটো কৰক, নগাঁওটোৰ নামতে আমি সেইটো কৰি ইয়াৰ ওপৰত ৰিপ্লাই দিব, ইয়াৰ পিছত আমি ডাইৰেক্ট চব বিলটো টেক আপ কৰিম। এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ওপৰত আছে, আমি গোটেই আমাৰ 12টা 14টা বিল আছে। মাননীয় মুখ্যমন্ত্ৰী, আজি অসম চৰকাৰে প্ৰায় 6টা নতুন ইউনিভাৰ্চিটিৰ বিল আনিছে, তাৰে এটা বিল আমাৰ নগাঁও ইউনিভাৰ্চিটিৰ বিল, এইটোৰ ওপৰতে আমাৰ আলোচনা হ'ব, ইন জেনেৰেল গোটেইবিলাক কভাৰ হ'ব। ছাৰ, আমি 6টা নতুন ইউনিভাৰ্চিটি যে হৈছে, যে নগাঁও ইউনিভাৰ্চিটি, গুৰুচৰণ ইউনিভাৰ্চিটি, বঙাইগাঁও ইউনিভাৰ্চিটি, জগন্নাথ বৰুৱা ইউনিভাৰ্চিটি, নৰ্থ লখিমপুৰ ইউনিভাৰ্চিটি, তাৰপিছত ছাৰ শিৱসাগৰ ইউনিভাৰ্চিটি, আমি ছাৰ নতুনকৈ ইউনিভাৰ্চিটি অসমত চৰকাৰে নতুনকৈ ইউনিভাৰ্চিটি খুলিব বিচাৰিছে, আমি এইটো ভাল পাইছোঁ, আমাৰ এইটো ছাপৰ্ট আছে। আৰু ছাৰ বাকীবিলাক চব ইউনিভাৰ্চিটি আৰু এমেণ্ডমেণ্ট আহিছে ছাৰ, কিন্তু নতুন যে ইউনিভাৰ্চিটি হ'ব, আমি চৰকাৰৰ পৰা জানিব বিচাৰিছোঁ যে ইউনিভাৰ্চিটি হ'বৰ কাৰণে মানে কিমান কেনেকুৱা আন্তঃগাঁথনি লাগে, ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকুৱা লাগে। এই যে ছখন ইউনিভাৰ্চিটি আপোনালোকে যে নতুনকৈ খুলিবলৈ লৈছে, এইবিলাক আগতে কলেজ আছিল, এতিয়া ইউনিভাৰ্চিটি খুলিবলৈ ওলাইছে, তাত আচলতে প্ৰয়োজনীয় আন্তঃগাঁথনিটো আছেনে নাই, এক নম্বৰ। দুই নম্বৰ, তাৰ ৰেজিষ্ট্ৰাৰটো এপইণ্টমেণ্ট কেনেকৈ দিব, কাৰণ এই কলেজবিলাকত এতিয়া প্ৰিন্সিপাল আছে, এতিয়া কিছুমান প্ৰিন্সিপাল ৰিটায়াৰ হ'ব দুমাহ বা তিনিমাহত, হয়তো দুমাহ তিনিমাহত ৰিটায়াৰ হোৱাৰ পিছত তাত আপোনালোকে ৰেজিষ্ট্ৰাৰ এপইণ্টমেণ্ট দিব পাৰিব, কিন্তু কিছুমান কলেজ হয়তো এবছৰ বা দুবছৰ আছে প্ৰিন্সিপালৰ কাৰ্যকাল, তাত কি কৰিব, প্ৰিন্সিপাল কোন হ'ব, ৰেজিষ্ট্ৰাৰ কোন হ'ব, সেইটো আমি চৰকাৰৰ পৰা জানিব বিচাৰিছোঁ। আৰু ছাৰ ভাইচ চেঞ্চেলৰ যিটো এপইণ্টমেণ্ট, মাজতে ছাৰ অসম চৰকাৰে মাননীয় উপাধ্যক্ষ মহোদয় পাঁচখন ইউনিভাৰ্চিটিত 5জন ভাইচ চেঞ্চেলৰ এপইণ্টমেণ্ট দিছে, গোটেইকেইজন বাহিৰৰ পৰা আনিছে। অসমত ছাৰ লোকেল টেলেণ্টেড মানুহ নাই নেকি ভাইচ চেঞ্চেলৰ হ'বৰ কাৰণে? আপোনালোকে যে 6টা ইউনিভাৰ্চিটি আকৌ এতিয়া আৰম্ভ কৰিবলৈ ওলাইছে, তাত আমাক এইটো আপোনালোকে জানিবলৈ দিয়ক যে আপোনালোকে ভাইচ চেঞ্চেলাৰ অসমৰ বাহিৰৰ পৰা আনিব নেকি, নে অসমৰ পৰা লোকেল টেলেণ্টেড মানুহ বিচাৰি পেলাই আপোনালোকে নিযুক্তি দিব? আৰু ছাৰ এই ইউনিভাৰ্চিটিবিলাকত যিবিলাক এক্সিকিউটিভ কোৰ্ট হ'ব, ইচি, এই ইচিবিলাকৰ ৰিপ্ৰেজেণ্টেশ্যনটো কেনেকুৱা হ'ব, সেইটো আমি ছাৰ চৰকাৰৰ পৰা জানিব বিচাৰিছোঁ। আৰু ছাৰ এই নতুন ইউনিভাৰ্চিটিবিলাকৰ জুৰিডিকশ্যনটো কি হ'ব, কাৰণ এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ জুৰিডিকশ্যন আছে, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ জুৰিডিকশ্যন আছে, আৰু জুৰিডিকশ্যনটো ক'ৰ পৰা কেনেকৈ হ'ব নতুন ইউনিভাৰ্চিটিবিলাকৰ? আৰু এফিলিয়েটেড কলেজবিলাক কোন কোনবিলাক কলেজ তেওঁলোকৰ আণ্ডাৰত এফিলিয়েটেড হ'ব, সেইটো আমি জানিব বিচাৰিছোঁ। আৰু ছাৰ ইউ জি চি গাইডলাইনছটো এই নতুন ইউনিভাৰ্চিটিবিলাকে ফ'ল' কৰিবনে নকৰে, মানে কি নতুন গাইডলাইনছ আপোনালোকে উলিয়াব নেকি, সেই কথাখিনি মই ছাৰ নতুন ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত মই এই কথাখিনি ক'লোঁ। বাকী মই ছাৰ যিহেতু এডুকেশ্যন ডিপাৰ্টমেণ্টত আমি ইন জেনেৰেল আলোচনা কৰিব পাৰোঁ, ছাৰ অসম চৰকাৰে আমাৰ অসমত ছাৰ এতিয়া মিচিং, ৰাভা, দেউৰী, তিৱা, গাৰো, কাৰ্বি এনেকৈ চব আত্যবাই মিলি পেলাই এটা অৰ্গেনাইজেশ্যন কৰিছে, এইটো ইণ্ডিজিনিয়াছ স্বায়ত্ব সভা। এই ইণ্ডিজিনিয়াছ স্বায়ত্ববাই কৈ আত্যবাই কৈ আছে যে পঞ্চম শ্ৰেণীলৈকে মিচিং, ৰাভা, দেউৰী, তিৱা, ডিমাচা তেওঁলোকক লেংগুৱেজ নহয়, শিক্ষাৰ মাধ্যমটো তেওঁলোকৰ লেংগুৱেজত দিব লাগে, মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন নট লেংগুৱেজ। ছাৰ আমাৰ জনতা ভৱনৰ ফাইনেন্স ডিপাৰ্টমেণ্টৰ কনফাৰেন্স হলত 7 ফেব্ৰুৱাৰী 2022 তাত এটা মিটিং হৈছিল, এখন মাইনুছ হৈছিলে, এই মাইনুছটো চৰকাৰে একচেপ্ট কৰিছে। এই মাইনুছৰ 2 নম্বৰত লিখা আছে যে মিচিং, ৰাভা, দেউৰী, তিৱা এইবিলাক পঞ্চম শ্ৰেণীলৈকে শিক্ষাৰ মাধ্যম কৰা হ'ব। তাৰপিছত আপোনালোকে এইটো কিন্তু শিক্ষাৰ মাধ্যম কৰিবৰ কাৰণে কোনো কেবিনেট ডিচিশ্যন এতিয়ালৈকে লোৱা নাই। তাৰপিছত 22 আগষ্ট 2022 আপোনালোকে আছাম এডমিনিষ্ট্ৰেটিভ কলেজ খানাপাৰাত আকৌ এই আপোনাৰ ইণ্ডিজিনিয়াছ ট্ৰাইবেল সংঘৰ আত্যবাৰ লগত আপোনালোকৰ মিটিং হৈছিলে, তাতো মাইনাছ হৈছিলে, কিন্তু আপোনালোকে এতিয়ালৈকে এই মিচিং, ৰাভা, দেউৰী আপোনালোকে এতিয়ালৈকে শিক্ষাৰ মাধ্যম নকৰিলে। ছাৰ ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 নিউ এডুকেশ্যন পলিচি 2020 তাত ভাষাৰ ক্ষেত্ৰত এইটো সিদ্ধান্ত লৈছে যে বিদ্যালয়ৰ শিক্ষাৰ
शिक्षादान भाषा पंचम श्रेणी लैक घर भाषा हम लगे और सम्भव हमें अष्टम श्रेणी लैक मातृभाषार माध्यम शिक्षा प्रदान लगे कि सरकार करा ना सर 2016 सन इलेक्शन आगते माननीय 2016 तारीख तो पाहरी जोनाई टीएमपी के एमएमके क्या अधिवेशन हो तक माननीय मुख्यमंत्री मुख्य अतिथि आते ते कैसे जो आम सरकार पंचम श्रेणी लैक मिशिंग राभा देउरी तिवाक शिक्षार माध्यम कर मरीगव रिपब्लिक डे ने आगस्ट 15 अगस्त आज मैं पाहरी गई माननीय मुख्यमंत्री तक गई पटक उत्तोलन करो कैसे जो मिशिंग राभा देउरी तिवाक मैं पंचम श्रेणी लैक शिक्षार माध्यम कर कैबिनेट मीटिंग पाता ना तार पिछत सर जो 30 मे 2023 गुगामुखन मिशिंग आगम केबांगर 24 संख्यक जेनेरल अधिवेशन आदरण अधिवेशन हुई जो 20,000 मिशिंग मानु गुट खाई मोको निमंत्रण कर माननीय मुख्यमंत्री कैसी माननीय शिक्षामंत्री आसिल 20,000 मानुर आगत मुख्यमंत्री कले मिशिंग राभा देउरी तिवाक पंचम श्रेणी लैक आम शिक्षार माध्यम कर कैबिनेट मीटिंग पाता ना कैबिनेट मीटिंग नपाती अपनी शिक्षा विभागे समग्र शिक्षा एग्जीक्यूटिव डायरेक्टरे 19 जून 2023 आगम गुगामुखन मीटिंग पीछे समग्र शिक्षा एग्जीक्यूटिव डायरेक्टर एक अर्डर उलिया से मिशिंग भाषा तो पंचम श्रेणी लैंगुएज हम मीडियम न कि मीडियम विचार से मिशिंग आगम के बांगे राभा सहित बै तिवा सहित बै देउरी सहित बै सर कि मिशिंगक दी नारे राभक दी नारे तिवाक दी नारे इंडिजिनियास ट्राइबल सहित बै डिमांड कर मिशिंग राभा देउरी तिवाक पंचम श्रेणी लैक शिक्षार माध्यम दी लगे अब कार्बी भाषा अष्टम श्रेणी लैक दी लगे गारो भाषा द्वादश श्रेणी लैक शिक्षार माध्यम कर लगे अपना बड़ो भाषा द्वादश श्रेणी लैक शिक्षार माध्यम करें धन्यवाद आम भल पाई कि मिशिंग राभा देउरी तिवाई गारे कार्बिये कि अपराध कर दिया ना तार कैबिनेट सान्तली लैंगुएज सान्तली लैंगुएजे माध्यम कूदे विचार ना आप कैबिनेट मीटिंग पाती सान्तली लैंगुएज बोधे आदिवासी लैंगुएज आप शिक्षार माध्यम कर मिशिंग राभा देउरी तिवा यू नाहले कैबिनेट सर 24 मे 2023 मुख्यमंत्री स्मारक पत्र दी मिशिंग राभा देउरी इंडिजिनियास अर्गेनाइजेशन सीएमए कैसे हम कि कूदे नार कार्बिंग अटोनमास काउन्सिले रिजल्यूशन लैसे आसाम गवर्नमेंट पठिया से कार्बि भाषा अष्टम श्रेणी लैक मीडियम इंस्ट्रक्शन कर लगे और कार्बिंग जी तिवा मानु आज जी तिवा लैंगुएज कर तिवा तो पंचम श्रेणी लैक शिक्षार माध्यम कर लगे सर अक ये नई आटको सर मोर दुख लगे अति परितापर विषय आम माननीय शिक्षामंत्री डॉक्टर रनोज पेगु सर तहत बेलेगे बेकग्राउंड आखिर मिशिंग निमाकेबांगर तहते प्रेसिडेंट आसे मैं 6 सीटर लगे मिशिंगक नो 6 सीटर नो रेस तहतर मूल दबी आज तक मिशिंग भाषा संस्कृति आलि आई लिंग बंद गोटेबे कि बीजेपी जोगदान कर पीछे माननीय शिक्षामंत्री हर पीछे आगर गोटे बुरंजी तहतर अतीत बुरंजी तहत पावरी पेले मिशिंग भाषा अपनी इन क्या बेहद पाए राभा देउरी तिवाक अपनी क्या बेहद पाए सान्तालिक दी पारे बड़ो भाषा दी पारे गारो भाषा को द्वश श्रेणी लगे डिमांड क्या भल पाई सर जनजाति मंत्री थकते नक काम माननीय विरोध करेस विरोध कर कैबिनेट मीटिंग पाती सर नक प्रधानमंत्री एपॉइंटमेंट विचारी गृहमंत्री एपॉइंटमेंट विचारी एपॉइंटमेंट विचारी प्रधानमंत्री लग नपाले गृहमंत्री लग नपाले किन्तु मेमोरेंडम दिले राष्ट्रपति दिले अर्जुन मुंडाक लग पाइछे जनजाति प्रक्रिया मंत्री अर्जुन मुंडा कि कैसे जाने सरकार क्यों दिया ना मैं स्ट्रंग लेटर लिखी डेलीगेशन कैसे और राष्ट्रपति
আমাৰ অসমৰ সেক্রেটারি ট্রাইবেল এফেয়ার্স ডিপার্টমেন্টলৈ চিঠি লিখিছে, আপুনি চিঠি পাইছে যে কিয় কৰা নাই? স্যার, এইটো ইন্ডিজিনিয়াস ট্রাইবেল সাহিত্য বা মিসিং রাভা দেউরি টুয়াই এইটো এনেই বিচরা নাই। স্যার, এইটো আমাৰ সাংবিধানিক আমাৰ অধিকার আছে, ভারতীয় সংবিধানৰ আর্টিকল 350 এ তার লিখা আছে যে প্রাথমিক পর্যায়ের শিক্ষার মাধ্যম তেওঁলোকৰ নিজৰ ল্যাঙ্গুয়েজত হব লাগে, আর্টিকল 350 এ। শিক্ষার অধিকার আইন, রাইট টু এডুকেশন এক্ট 2009 তার লিখা আছে, রাষ্ট্রীয় শিক্ষানীতি 2020 তার লিখা আছে। কিন্তু আপনার মাইনুসটো একসেপ্ট করেছে, অকলো একসেপ্ট করেছে, কিন্তু আপনাদের কেবিনেট মিটিং, আপনার 100খন কেবিনেট মিটিং হয়ে গেল, 100খন কেবিনেট মিটিং হয়ে গেল, এই 100ও কেবিনেট মিটিংত মিসিংৰ কথা নোলালে, রাভার কথা নোলালে, দেউরীর কথা নোলালে, তিওয়ার কথা নোলালে। অন্তত আপনি মাননীয় শিক্ষামন্ত্রী হিসাবে মানে যদি কোথাও যে আপনার পর মিসিঙে রাভাই তিওয়াই দেউরিয়ে এনেকা আশা করা নাচ যে আপনার পর যে এনেকা অন্যায় হব, আপনি যে এনেকা অবিচার করব, এই কথা ভবা নাচ। স্যার, এই কারণে মই সরকারক এতিয়াও অনুরোধ জানাইছো, মাননীয় মুখ্যমন্ত্রী আজি নাই, যে আপনি বড়োবাসক যে দ্বাদশ শ্রেণীলৈকে দিলে, সান্তালিবাসক যে নির্দেশনাকে আপনি শিক্ষার মাধ্যম দিলে, আপনি মিসিং রাভা দেউরি তিওয়াক পঞ্চম শ্রেণীলৈকে শিক্ষার মাধ্যম করক, বড়ো কার্বি ভাষাক অষ্টম শ্রেণীলৈকে দিয়ক, আর তিওয়াক কার্বি আঙালত পঞ্চম শ্রেণীলৈকে, আর রাভাক দ্বাদশ শ্রেণীলৈকে শিক্ষার মাধ্যম করক। স্যার, মানে অনুরোধ করছো। আর স্যার, আপনি, স্যার আপনি উপাধ্যক্ষ, আপনিও বোধহয় ট্রাইবেল মানুষ, যে আপনাকে মানে অনুরোধ জানাইছো, যদি এডুকেশন মিনিষ্টার নকরে আপনি সিমিশনের কথা পাতক, যে মিসিং রাভা তিওয়া দেউরি কার্বি রাভা আপনি আমাক শিক্ষার মাধ্যমের ক্ষেত্রে আমাক হেল্প করো, আমাক বসাও। থ্যাংক ইউ মাননীয়।